নমস্কাৰ, মই নিকুমণি শইকীয়া। সপোনৰ পমখেদি নামৰ চেনেলটিলৈ সকলোকে স্বাগতম। এই চেনেলটিৰ জৰিয়তে আপোনালোকে দেখিবলৈ পাব মই লিখা কবিতাসমূহ, লগতে মোৰ নানান ধৰণৰ লিখনিসমূহ। এই চেনেলটিক আপোনালোকে আগবাঢ়ি যাবলৈ মৰম আৰু সঁহাৰি জনাব। আহকচোন আজি মোৰ এটি সৰু কবিতাৰে এই চেনেলটি আগবঢ়াওক। কেনেকুৱা হৈছে ক'বচোন। কবিতাটিৰ নাম হ'ল স্মৃতিৰ এখিলা পাত। আকৌ এবাৰ যাবৰ মন অতীতলৈ উভতি, লৰালি মোৰ হেৰাই গ'ল জানো কেনি। বালিঘৰ সজা লুকা-ভাকু ৰজা-ৰাণীৰ আছিল এখন সুকীয়া পৃথিৱী। পামনে আকৌ এই জনমত সেই সময় বিচাৰি। মাৰ এহাল খঙাল ৰঙা চকু দেখি যে মোৰ কঁপি উঠিছিল বুকু। দুচকুত নিগৰা চকুলো মুচি মায়ে খুৱাই দিয়া মৰমেৰে ভাত মুঠি। পাৰিমনে আকৌ সেই ঠাইলৈ যাব উভতি। সিদিনীয়া স্কুল কলেজীয়া দিনবোৰেও চোন আজিও মোক মাতে হাত বাউলি। যোৱাৰ প্ৰবল হেঁপাহ, পিছে যাব যে নোৱাৰি অতীতলৈ উভতি। পাৰ হৈ যাওঁ সুমধুৰ সেই সময় এতিয়া হৈ ৰ'ল মাথো স্মৃতি। এখিলা সৰি পৰা পাতৰ দৰে, যাক নোৱাৰি পুনৰ ডালত লগাবলৈ। স্মৃতিৰ এখিলা পাতৰ বুকুত আঁকি থলোঁ উভতাই নোপোৱা অতীত তোমাক জনম জনমলৈ। এটি সৰু কবিতা। এনেধৰণৰ কবিতাসমূহ পাবলৈ বা মোৰ লিখনিসমূহ যদি আপোনালোকে পাবলৈ বিচাৰে, তেতিয়াহ'লে এই চেনেলটিক ছাবস্ক্ৰাইব, লগতে লাইক কমেণ্ট কৰি দিব। আগলৈ এনেধৰণৰ লিখনিসমূহ আৰু কবিতাসমূহ আপোনালোকলৈ আগবঢ়াবলৈ চেষ্টা কৰি যাম।